আমি চিন্তিত কি কারণে পানী পোলা হৈছে আৰু অসম চৰকাৰৰ এটা দায়িত্ব আছিল অৰুণাচল চৰকাৰ কেন্দ্ৰীয় চৰকাৰ সকলোৰে যোগাযোগ কৰি নদীৰ উৎসত এই পানী ঘোলা হৈছে নে কি কাৰণে হৈছে এই কথাটো বিজ্ঞানসন্মতভাৱে পৰ্যালোচনা কৰাটো উচিত আছিল কাৰণ অসমত ইতে নৈপৰীয়া ৰাইজৰ চিন্তিত হৈছে উদ্বিগ্ন হৈছে ইয়াত অৰ্থনৈতিক ব্যৱস্থাৰ লগত জড়িত হৈ আছে গতিকে আমি অসম চৰকাৰক আমি আহ্বান জনাব খুজিছোঁ দাবী জনাব খুজিছোঁ অসম চৰকাৰে অৰুণাচল প্ৰদেশ চৰকাৰ কেন্দ্ৰীয় চৰকাৰ সকলোৰে যোগাযোগ কৰি এই নদীৰ উৎসত এই পানী ঘোলা হৈছে নে ক'ত ঘোলা হৈছে তাৰ আচল কাৰণটো বিজ্ঞানসন্মতভাৱে পৰ্যালোচনা কৰিব লাগে আৰু তাৰ কাৰণে নিৰাময় ব্যৱস্থা ল'ব লাগে উৎসত যদি হৈছে কিয় হৈছে এই কথাটো বিচাৰ কৰি চাব লাগিব আৰু অসমৰ জনসাধাৰণে আমি ছাত্ৰ সন্থাই আমি কৈ আছোঁ যে এই নদীৰ উৎসত কিবা এটা ঘটনা ঘটি আছে কিন্তু আমিতো বিজ্ঞানী নহয় বিজ্ঞানীসকলে এই কথাটো ক'ব পাৰিব গতিকে ইয়াত গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় IIT গুৱাহাটী আছে তেজপুৰ বিশ্ববিদ্যালয় আছে সকলোকে জড়িত কৰি এই পানী কিয় ঘোলা হৈছে উৎসত হৈছে যদি কিয় হৈছে যদি উৎসত হোৱা নাই ক'ত হৈছে এই সকলো কথা বিজ্ঞানসন্মতভাৱে উলিয়াই তাক নিৰাময় ব্যৱস্থা কৰিব লাগে কাৰণ এইটো এদিনীয়া কথা নহয় এতিয়া এদিনীয়া এতিয়া প্ৰায় 7 দিন হ'ল ইয়াৰ আগতে এবাৰ এনেকুৱা ঘটনা হৈছিল কিয় বাৰে বাৰে হয় ইয়াৰ নিশ্চয় এটা কাৰণ আছে গতিকে অসম চৰকাৰে এই সম্পৰ্কত তৎকালীনভাৱে পতিয়নযোগ্যভাৱে পদক্ষেপ ল'বৰ কাৰণে আমি আহ্বানৰ দাবী জনাইছোঁ।